EduAid MCQ sessionৰ আন এটা ক্লাছলৈ তোমালোকক স্বাগতম তোমালোকৰ বোৰ্ড এক্সাম আহি গৈছে ক্লাছ 9ৰ বোৰ্ড এক্সাম আহি গৈছে নহয় নে বাৰু তাৰ কাৰণে আমি ইম্পৰ্টেন্ট MCQ ক্লাसेस কেডমান কৰাই আছো ইয়াৰ আগতে আমাৰ দুটা ক্লাছ অলৰেডি হৈ গৈছে আজি আমাৰ MCQৰ বায়োলজি পাৰ্টৰ সায়েন্সৰ বায়োলজি পাৰ্টৰ আজি এটো আমাৰ থাৰ্ড ক্লাছ হয় তো ইয়াত আমি কিছুমান এক্সাম পইণ্ট অফ ভিউৰ পৰা যোনগিটা ইম্পৰ্টেন্ট MCQ থাকে হেগিটা আমি ডিসকাস কৰো তো আৰু তোমালোকৰ ডেসক্ৰিপচন বক্সত এটা লিংক দিয়া আছে সেই লিংকটোত আমাৰ এটা WhatsApp কমিউনিটি ক্ৰিয়েট কৰা আছে সেই লিংকটো তোমালোকে ক্লিক কৰিলে সেই WhatsApp কমিউনিটিটোত তোমালোকে জয়েন কৰিব পাৰিবা আৰু সেই WhatsApp কমিউনিটিটোত ইম্পৰ্টেন্ট আপডেটস দি থকা হয় হেখিনি তোমালোকে জানিব পাৰিবা প্লাস তোমালোকৰ যদি কিবা like problem থাকে হেবিলাকো তোমালোকে খুদিব পাৰিবা exam related বা subject related কিবা problem থাকে আমাক খুদিব পাৰিবা তো হে লিংক টু ক্লিক কৰি পেলাই তোমালোকে আমাৰ WhatsApp কমিউনিটি টু জয়েন কৰি লবা তো আজি আমি ক্লাছটোত ডাইভাৰ্সিটি অফ তোমালোকৰ ক্লাছ 9ৰ বায়োলজি পাৰ্টৰ ডাইভাৰ্সিটি অফ লিভিং অৰ্গানিজম যোনটো চেপ্টাৰ হয় হেতুৰ কেডমান ইম্পৰ্টেন্ট কোৱেশ্চনস ডিসকাস কৰিম তো এটা কোৱেশ্চন গিটা ডিসকাস কৰি লও ফাৰ্স্ট কোৱেশ্চন টু আছে the amphibian of a plant kingdom is now option number A ase bryophyta option number B ase cryptogram option number C ase pteridophyta or option number D ase angiosperm তো হমিয়াত কি আছে সম কোৱেশ্চন টু উদ্ভিদ ৰাজ্যৰ উভচৰ বুলি কাক কোৱা হয় কত আছে মছ জাতীয় উদ্ভিদ খত আছে ক্ৰিপ্টোগ্ৰাম গড আছে ঢেকিয়া জাতীয় উদ্ভিদ আৰু গড আছে ঘট আছে গুপ্তবীজী উদ্ভিদ তো amphibian of plant kingdom বুলি কাক কোৱা হয় প্ৰথম কোৱেশ্চনটোত আছে the amphibian of plant kingdom are option number A আছে bryophyta option number B আছে cryptogram option number C আছে pteridophyta আৰু option number D আছে angiosperm উদ্ভিদ ৰাজ্যৰ উভচৰ বুলি কাক কোৱা হয় option number A আছে মছ জাতীয় উদ্ভিদ option number B আছে cryptogram option number C আছে ঢেকিয়া জাতীয় উদ্ভিদ আৰু option number D আছে গুপ্তবীজী উদ্ভিদ তো উভচৰ বুলি ক'লে কি আমি কি বুজো উভচৰ বুলি ক'লে আমি বুজো যে যোন ল্যান্ডটো থাকিব পাৰে ওয়াটাৰটো থাকিব পাৰে নহয় নে বাৰু এম্ফিবিয়ানস মানে কি হয় যোনে ওয়াটাৰটো থাকিব পাৰে যোনে ল্যান্ডটো থাকিব পাৰে তো প্ল্যান্ট কিংডমৰ এম্ফিবিয়ানস বুলি বা উভচৰ বুলি কাক কোৱা হয় হেতু সুধিছে তো ইয়াত চাইলো অপচন গিটা ব্ৰায়োফাইটস আছে অপশন ব্ৰায়োফাইট টু একচুয়ালি কি হয় ব্ৰায়োফাইট টু এম্ফিবিয়ানস বুলি কয় কাৰণ কিয় কয় গুটেগিটা অপশনৰ ভিতৰত ব্ৰায়োফাইট টু কিয় কোৱা হয় কাৰণ ব্ৰায়োফাইটৰ যোনটো লাইফ সাইকেল হয় লাইফ সাইকেলটো কমপ্লিট কৰিবৰ কাৰণে তাহাতে প্ল্যান্ট আৰু ওয়াটাৰ দুটাৰে প্ৰয়োজন হয় তাহাতৰ যোনটো সেক্সুৱেল ৰিপ্ৰডাকচন হয় তাহাতৰ যদিও লাইফ সাইকেলটো মোস্টলি ল্যান্ডত কমপ্লিট কৰে কিন্তু তাহাতৰ যোনটো ৰিপ্ৰডাক্টিভ সাইকেল হয় সেক্সুৱেল ৰিপ্ৰডাক্টিভ সাইকেল হয় তাৰ কাৰণে তাহাতক কি হয় পানীৰ দৰকাৰ হয় তো হে কাৰণে কি হয় ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব মছ জাতীয় উদ্ভিদ অপশন নম্বৰ ক মছ জাতীয় উদ্ভিদটো ইয়াৰ ৰাইট আনসাৰ হ'ব সো কোৱেশ্চন নম্বৰ 2 টো এবাৰ চাও What is question number 2? Question number 2 does say Paramecium belong to which kingdom? Option number A as a fungi, option number B as a prokaryotes, option number C as a protista, option number D as a porifera. So ki koise Paramecium kun rajyor antargata. Option number A as a vekur, option number B as a propuhkendrio prani. Option number C as a protista, option number D as a rondhi prani. So Paramecium to fungi belong কৰিব জানো নকৰে হয় না fungi বিলাক generally saprophytic হয় whereas Paramecium to saprophytic নহয় আমি জানো prokaryotes to Paramecium prokaryotot belong কৰিব জানো কোনটো kingdom hudiছে prokaryote as such এটা kingdom নহয় হয় না একাৰণে option number B to wrong হ'ব protista হয় নেকি বাৰু protista to হয় কাৰণ Paramecium to protista kingdomত belong কৰে So option number C to correct hobo. Option number D to ebar sailo rondhi prani ba porifera to generally hagoriyo prani hoy hagoror tolot poa jay hoy ne to Paramecium to ki hoy hetu option number C to correct hobo protista kingdomot belong kore so your correct option to C hobo now let us see question number 3 ki ase
Name the species which is prokaryote as well as unicellular. তো তলৰ প্ৰজাতিটোৰ নাম লিখা যোনটো প্ৰকোষ কেন্দ্ৰীয় প্ৰাণী আৰু লগতে এককোষীয় হয় অপচন 3টা 4টা আছে চিলিয়া ব্লু গ্ৰীণ এলগি থেলোফাইটা আৰু পৰিফেৰা চিলিয়া নীল সেউজ খেলাই সমাংগদেহী উদ্ভিদ আৰু পরিফেরা ইয়াত উদ্ভিদটো থাকি হৈছে আৰু পরিফেরা সো ইয়াৰ কারেক্ট অপশনটো কি হ'ব prokaryotes আৰু unicellular মানে হৈছে এককোষী আৰু prokaryote মানে কি হৈছে যোনবিলাক কোষৰ কোষ কেন্দ্ৰ নাথাকে তাহাঁতৰ ক্ৰমোজমটো নিউক্লিয়াছৰ ভিতৰত থাকে হয়নে তো ইয়াৰ ভিতৰত কি হ'ব বাৰু চিলিয়াটো আমি জানো চিলিয়াটো সেলৰ বাহিৰত এনেকে লাগি থাকে হেতুক চিলিয়া বুলি কোৱা হয় যোনবিলাক হেয়াৰ লাইক স্ট্ৰাকচাৰ হয় বা চুলি সদৃশ যোনবিলাক হেৰি হয় স্ট্ৰাকচাৰ হয় হেবিলাকক চিলিয়া বুলি কোৱা হয় তো এইটো অপশন ৰং হ'ব ব্লু গ্ৰীণ অপশনটো কাৰেক্ট হয় কাৰণ ই মনেৰা কিংডমত বিলং কৰে মনেৰা ৰাজ্যত বিলং কৰে ব্লু গ্ৰীণ এলগিটো কাৰেক্ট অপশন হ'ব থেলোফাইটাটো এবাৰ চাই লওঁ থেলোফাইটাটো ক'ত বিলং কৰে থেলোফাইটাটো কিংডম প্ল্যান্টাইট বিলং কৰে হয়নে তো এটো প্ৰকাৰিয়ট হোৱাৰ কোনো চান্সেস নাই সেইকাৰণে এটো অপশন ৰং হয় আৰু পরিফেৰাটো নহয় সো ইয়াৰ কাৰেক্ট অপশনটো কি হ'ব কাৰেক্ট অপশন উইল বি অপশন নম্বৰ বি অৰ খ okay so the correct option will be B so now let us go to question number 4 question number 4 ত কি আছে fern is related to which kingdom option 4টা আছে monera cilia pteridophyta and bacteria তো ঢেকিয়া কোন ৰাজ্যৰ লগত সম্পৰ্কিত সুধিছে ঢেকিয়া যোনটো আমি সাধাৰণতে দেখি থাকো হেতু কোন ৰাজ্যত লগত সম্পৰ্কিত সুধিছে তো ক আছে মনেৰা খ আছে চিলিয়া গ আছে ঢেকিয়া জাতীয় উদ্ভিদ আৰু গ আছে ব্যাকটেৰিয়া তো এই ফাৰ্ন যোনটো হয় ফাৰ্ন যোনটো নামটোৱে সাজেষ্ট কৰিছে ফাৰ্ন বা ঢেকিয়া এটো ইয়াৰ কাৰেক্ট অপশনটো নিশ্চয় গম পাইছে ইয়াৰ কাৰেক্ট অপশনটো হ'ব ঢেকিয়া জাতীয় উদ্ভিদৰ লগত related বা তাৰ হেতু কিংডমৰ আন্ডাৰত পৰে ওকে সো ঢেকিয়া জাতীয় উদ্ভিদ বিলাকৰ কি হয় ইহঁতৰ কি হয় বাৰু তাহাঁতৰ ক্যাৰেক্টাৰিস্টিক ফিচাৰ কি হয় ইহঁতৰ দেহটো মেইনলি ৰুট শুট আৰু লিভছ হলে ডিভাইড কৰিব পাৰি ৰাইট সো ঢেকিয়াক ডিভাইড কৰিব পাৰি তাহাঁতৰ বডিটো তিনটা পাৰ্টত ডিভাইড কৰিব পাৰি তাহাঁতৰ ৰুটস থাকে তাহাঁতৰ শুট থাকে লিভছ থাকে লিভছটো লাইক ঢেকিয়াৰ লিভছ হোৱা নাই বাৰু বাট এনেকুৱা ধৰণৰ অলপ লিভছ দেখা দিয়া যায় এনেকুৱা ধৰণৰ লিভছ দেখা দিয়া যায় তো ঢেকিয়াটো কিহৰ লগত ৰিলেটেড হয় ঢেকিয়াটো অপশন নম্বৰ গ ঢেকিয়া জাতীয় উদ্ভিদ বা টেৰিডোফাইটাত বিলং কৰে Now let us see question number 5. Question number 5 ত কি আছে চাও name the plants that cannot be differentiated into different plant parts. Okay? তলৰ কোনবিধ উদ্ভিদৰ দেহ বিভিন্ন উপাংগত পৃথক কৰিব নোৱাৰি Okay? So ইয়াত কি আছে অপশন 4টা আছে থেলোফাইটা প্ৰটিষ্টা টেৰিডোফাইটা এণ্ড প্ৰকাৰিয়টছ সমাংগদেহী উদ্ভিদ প্ৰতিষ্ঠা ঢেকিয়া জাতীয় উদ্ভিদ আৰু প্ৰকোষ কেন্দ্ৰীয় উদ্ভিদ তেতিয়াহলে নেক্সট কোৱেশ্চনটো চাও হা কোৱেশ্চন নম্বৰ 5 ত কি আছে নেম the plants that cannot be differentiated into different body parts তো তলৰ কোনবিধ উদ্ভিদৰ দেহ বিভিন্ন উপাংগত বিভাগ কৰিব নোৱাৰি বা পৃথক কৰিব নোৱাৰি অপশন এ আছে থেলোফাইটা অপশন নম্বৰ বি আছে প্ৰটিষ্টা অপশন নম্বৰ সি আছে টেৰিডোফাইটা অপশন নম্বৰ ডি আছে প্ৰকাৰিয়ট তলৰ কোনবিধ উদ্ভিদৰ দেহ বিভিন্ন উপাংগত পৃথক কৰিব নোৱাৰি সমাংগদেহী উদ্ভিদ প্ৰটিষ্টা ঢেকিয়া জাতীয় উদ্ভিদ নে প্ৰকোষ কেন্দ্ৰীয় প্ৰাণী তো কি হৈছে ইহঁতৰ দেহটো কি হৈছে এটাই মানে হেৰি হ'ব মানে বেলেগ উদ্ভিদ বিলাক জেনাৰেলি কি থাকে স্টেম থাকে ৰুটস থাকে আৰু লিভস থাকে হয়নে তো লিভস থাকে তো কিন্তু ইহঁতৰ কি কৈছে এই উদ্ভিদ বিলাকৰ দেহটো এটাই থাকিব বুলি কৈছে তাত ৰুট শুট লিভস নাথাকে বুলি কৈছে তো তলৰ কোনবিধ উদ্ভিদ হয় চাৰিটা অপশনৰ ভিতৰত থেলোফাইটাৰ আমি ক্যাৰেক্টাৰিস্টিক ফিচাৰ পঢ়িছো তাহাঁতৰ বৈশিষ্ট্যতা পঢ়িছো যে তাহাঁতৰ দেহটো কি কৰে বেলেগ ভাগত বিভক্ত কৰিব নোৱাৰি নহয় নে বাৰু তো বাকি কিটা অপশন এবাৰ চাই লৈছো প্ৰতিষ্ঠাটো কি হৈছে প্ৰতিষ্ঠাটো হৈছে কি হৈছে ইহঁত ইউনিসেলুলাৰ অৰ্গানিজম ইউক্যাৰিওটিক ইউনিসেলুলাৰ অৰ্গানিজম লোৱাৰ অৰ্গানিজমছ হয় যেনেকে পেৰামেচিয়াম হৈ গল হয় না তো ইহঁতৰ দেহটো কিন্তু তো তাহাত প্লান্টস নহয়
তাহাত উদ্ভিদ নহয় সো এটো অপশন রং হবো টেৰিডোফাইটা তো প্লান্টস হয় কিন্তু টেৰিডোফাইটাৰ বডিটো ক্লিয়াৰলি তিনটা পাৰ্টত ডিভাইড কৰিব পাৰি ৰুটস লিভস এন্ড ষ্টেমত কৰিব পাৰি সো এটো নহব আৰু প্ৰক্যাৰিওটস তো প্ৰক্যাৰিওটস আৰ জেনাৰেলি কি হয় তাহাতে ইউনিসেলুলাৰ হয় তাহাতৰ কোনো নিউক্লিয়াস নাথাকে হয়নে সো ইয়াৰ ভিতৰত কাৰেক্ট অপশন কোনটো হ'ব কাৰেক্ট অপশনটো হ'ব থেলোফাইটা বা সমাংগদেহী উদ্ভিদ অপশন নম্বৰ এ কটো সমাংগদেহী উদ্ভিদটো কাৰেক্ট হ'ব Now let us see question number 6. Question number 6 ত কি আছে flowering plants are called চাৰিটা অপশন আছে gymnosperm, angiosperm, pteridophyta and bryophyta. তো সপুষ্পক উদ্ভিদক কি বুলি কোৱা হয় নগ্নবীজী উদ্ভিদ গুপ্তবীজী উদ্ভিদ ঢেকিয়া জাতীয় উদ্ভিদ আৰু মছ জাতীয় উদ্ভিদ তো জেনাৰেলি কি হয় আমি যোনবিলাক উদ্ভিদ বা প্লান্টস দেখি থাকো হেবিলাক জেনাৰেলি ফ্লাৱাৰিং থাকে হয়নে যোনবিলাক ফ্লাৱাৰিং থাকে আমাৰ কাহেবাৰে আমি যিমানখিনি উদ্ভিদ দেখো তো হে প্লান্টস বিলাকক কি বুলি কোৱা হয় বুলি সুধিছে মানে কোনটো বিভাগত পৰে বুলি সুধিছে তো চাৰিটা অপশনৰ ভিতৰত কোনটো কাৰেক্ট হ'ব জিমনোস্পাৰ্মছ বিলাক কি হয় জিমনোস্পাৰ্মছ বিলাক নন ফ্লাৱাৰিং প্লান্টস হয় তো এটো অপশন কাৰেক্ট হ'ব ৰং হ'ব নগ্নবীজী উদ্ভিদৰ ফ্লাৱাৰ্স দেখা দিয়া নাযায় যেনেকে কি হয় যেনেকে এক্সাম্পল পাইন লব পাৰা পাইনৰ কোনো ফুল নুফুলে সো অপশনটো কাৰেক্ট আছে এনজিওস্পাৰ্মছ বিলাক কাৰেক্ট হয় আমি হততে দেখি পৰা আমাৰ আশেপাশে যোনবিলাক প্লান্টস দেখি পাও যোনবিলাকৰ ফ্লাৱাৰ্স হয় ওকে তো হেবিলাক কি হয় হেবিলাক এনজিওস্পাৰ্মত পৰে টেৰিডোফাইটাত কোনো ধৰণৰ ফুল নুফুলে আৰু ব্ৰায়োফাইটা বা মছ জাতীয় উদ্ভিদতো কোনো ধৰণৰ ফুল নুফুলে ইয়াৰ ভিতৰত কোনটো কাৰেক্ট অপশন হ'ব এনজিওস্পাৰ্ম will be the correct option বা গুপ্তবীজী উদ্ভিদটো ইয়াৰ ভিতৰত correct option হ'ব okay now let us see question number 7 question number 7 ত কি আছে amoeba belong to which kingdom amoeba কোনটো কিংডমত belong কৰে option number a আছে monera option number b আছে protista option number c আছে fungi option number d আছে animal kingdom তো amoeba কোন ৰাজ্যৰ অন্তৰ্গত পৰে monera protista ভেকুৰ আৰু প্ৰাণী ৰাজ্যত পৰে কোনখন ৰাজ্যত অন্তৰ্গত সুধিছে আমিবা কোনখন ৰাজ্যৰ অন্তৰ্গত সুধিছে তো আমিবাটো কোনখন ৰাজ্যৰ অন্তৰ্গত হয় মনেৰা প্ৰটিষ্টা ফাঞ্জাই নে এনিমেলিয়াত পৰে আমিবাটো কিহত পৰে এটো সুধিছে আমিবা আমি জানো আমিবাটো কোনটো হয় আমিবা কোনটো লাইক কোনটো বিভাগত পৰে আমিবাটো কি হয় আমিবাৰ বিষয়ে আমি নিশ্চয় পঢ়িছো আমিবাটো এটা ইউনিসেলুলাৰ অৰ্গানিজম হয় আৰু তাৰ কোনো তাৰ কি হয় শেপ থাকে বাট তাহাতে কি হয় যেতিয়া তাহাতক খানা লাগে তাহাতে কি কৰে নিজৰ সিউডোপোডিয়া বা এটো ফলস ফুড বুলি যোনটো কোৱা হয় হেতু তাহাতে এক্সটেন্ড কৰিব পাৰে আৰু ফুডটো তাহাতে এনগালফ কৰিব পাৰে নহয় নে তো মনেৰাটো কোনখন ৰাজ্যত পৰে বুলি সুধিছে তো মনেৰাটো প্ৰতিষ্ঠা ৰাজ্যত পৰে প্ৰতিষ্ঠা correct option will be protista আৰু কিয় মনেৰাত নপৰি কিয় প্ৰতিষ্ঠাত পৰে কাৰণ তাহাতৰ এটা কুহ কেন্দ্ৰ থাকে এটা well defined nucleus থাকে তো সেই কাৰণে আমিবাটো প্ৰতিষ্ঠা ৰাজ্যত পৰে okay so let us see question number 8 question number 8 ত কি আছে question number 8 ত আছে naked ovule and naked seeds are the characteristic feature of টেৰিডোফাইটা জিমনোস্পাৰ্ম এনজিওস্পাৰ্ম নে ডাইকটিলেডন নগ্ন ডিম্বাশয় আৰু নগ্ন বীজ কোনবিধ উদ্ভিদৰ বৈশিষ্ট্যতা ঢেকিয়া জাতীয় উদ্ভিদ নগ্নবীজী উদ্ভিদ গুপ্তবীজী উদ্ভিদ আৰু দ্বিবীজপত্ৰী উদ্ভিদ তো নেকেড ওভিউল আৰু নেকেড সিডস কোড পাই বুলি সুধিছে তো আমি পঢ়িছো যে আমি যেতিয়া পঢ়িছো কিংডম প্ল্যান্টাই তেতিয়া হলে আমি কি পঢ়িছিলো যে জিমনোস্পাৰ্মছ এনজিওস্পাৰ্ম বিলাকৰ সিড বিলাক কি হৈ যায় এখন সিড কোড থাকে আৰু তাৰ ওপৰত এটা ফ্ৰুটেৰে কভাৰ হৈ থাকে হয়নে
বাট এনজিওস্পাৰ্ম বিলাকৰ কি বুলি পঢ়িছিলো এনজিওস্পাৰ্ম বিলাক নন ফ্লাৱাৰিং প্লান্ট হয় আৰু তাহাঁতৰ সিডস বিলাক কি হয় সিডস বিলাকত কোনো কভাৰ নাথাকে the seeds and the ovule are naked they are found naked তাহাঁতৰ ওপৰত কোনো কভাৰ নাথাকে তাহাঁতৰ ওপৰত কোনো ফ্ৰুটসও নাথাকে ওকে সো ইয়াৰ কাৰেক্ট অপশনটো আমি গম পাইছোৱে জিমনোস্পাৰ্ম হ'ব কাৰণ এনজিওস্পাৰ্মৰ কি থাকে এখন কভাৰ থাকে আৰু প্লাস তাহাঁতৰ ফ্ৰুটসটো বা সিডসটো এটা ফ্ৰুটসেৰে আবৰি থাকে আৰু ডাইকটিলেডনটো কি হয় এনজিওস্পাৰ্মৰে এটা পাৰ্ট হয় আৰু টেৰিডোফাইটাত কোনো ফ্লাৱাৰ কোনো ফ্ৰুট কোনো সিড ফৰ্ম নহয় okay so your correct option to ki hobo your correct option will be gymnosperm now let us see question number 9 question number 9 to ki ase which of the following organism shows the presence of jointed appendage option sarita ase pila spider sea cucumber ne chiton tolor kuntu jivor theng hondhi jukta apel hamuk mokora samudrik tio aru chitin তো হুদিছে তলৰ কোনটোৰ জয়েন্টেড এপেন্ডিজ থাকে তো কোনটোৰ জয়েন্টেড এপেন্ডিজ থাকে আমি যেতিয়া ক্লাসিফিকেশন পঢ়িছিলো তেতিয়া পঢ়িছো যে ফাইলাম কি আছিল আৰ্থ্ৰোপোডাৰ ক্যাৰেক্টাৰিস্টিক ফিচাৰত আমি কি পঢ়িছিলো তাহাঁতৰ ক্যাৰেক্টাৰিস্টিক ফিচাৰত আমি পঢ়িছিলো যে তাহাঁতৰ কি হয় তাহাঁতৰ যোনটো লেগ হয় নহয় হেতু জয়েন্টেড হয় তাহাঁতৰ জয়েন্ট থাকে লেগস বিলাকত সাপোজ মকৰা এটা যদি লোৱা বা তোমালকে পৰুৱা এটা যদি লোৱা তেতিয়া দেখিবলৈ পাবা যে তাহাঁতৰ জয়েন্ট থাকে জয়েন্টেড এপেন্ডিজ থাকে তাহাঁতৰ এক্সোস্কেলেটন থাকে বুলি পঢ়িছো তাহাঁতৰ জয়েন্টেড এপেন্ডিজ থাকে বুলি পঢ়িছো বডিটো তিনটা পাৰ্টত ডিভাইড কৰিব পাৰি হেড থৰেক্স আৰু এবডমেন হয়নে তো তাহাঁতৰ মেইন ক্যাৰেক্টাৰিস্টিক ফিচাৰ হল তাহাঁতৰ কি আছে জয়েন্টেড এপেন্ডিজ তো গুটে গিটাৰ ভিতৰত কি হ'ব স্পাইডাৰটো ফাইলাম আৰ্থ্ৰোপোডা বা সন্ধিপদী প্ৰাণীত বিলং কৰে হয় না মকৰাটো তো সেই কাৰণে মকৰাটো কি হ'ব মকৰাটোৰ জয়েন্টেড এপেন্ডিজ থাকে বা তাহাঁতৰ ঠেং সন্ধিযুক্ত হয় তো ইয়াৰ কাৰেক্ট অপশনটো মকৰা হ'ব আপেল শামুকটো মলাস্কাত পৰে মলাস্কাৰ এটা হাৰ্ড শেল থাকে ইহঁতৰ এটা এনেকুৱাকে শেল এটা থাকে শামুকৰ দেখিছে আৰু তাহাত কোমল দেহি থাকে সফট বডিত থাকে তাহাত তো এটো কাৰেক্ট নহব তাহাতৰ কোনো ফুড তেনেকুৱা এজ সাচ জয়েন্টেড এপেন্ডিজ থাকিবলৈ তাহাতৰ এজ সাচ ফুড নাথাকে সামুদ্ৰিক তিয়হটো হৈছে অলপ এনেকুৱা ধৰণৰ তিয়হটোৰ নিচিনাই তাৰ কোনো ফুডস নাথাকে কাইটিনটোৰো কোনো ফুডস নাথাকে সো ইয়াৰ কাৰেক্ট অপশনটো হ'ব স্পাইডাৰ অপশন নম্বৰ 10 টো এবাৰ চাও অপশন নম্বৰ 10 টোত আছে reptiles are 4টা অপশন আছে warm blooded cold blooded both or none of the above সৰিসৃপ বিলাক কি হয় উষ্ণ ৰক্তি শীতল ৰক্তি দুয়োটাই কোনোটোৱে নহয় নাও উষ্ণ ৰক্তি মানে আই হোপ তোমালকে পঢ়িছা উষ্ণ ৰক্তি মানে কি হয় নিজৰ বডিৰ যোনটো টেম্পাৰেচাৰ হয় হেতু তাহাতে কন্ট্ৰোল কৰিব নোৱাৰে বেছি ঠাণ্ডা দিনত কি হৈ যায় warm blooded animals বিলাকে কি কৰিব পাৰে নিজৰ বডিৰ টেম্পাৰেচাৰটো কন্ট্ৰোল কৰিব পাৰে আৰু যেতিয়া বেছি ঠাণ্ডা হৈ যায় তেতিয়াও তাহাতৰ বডিটোৰ টেম্পাৰেচাৰ সেম থাকে বেছি গৰম হৈ গলো তাহাতৰ বডিৰ টেম্পাৰেচাৰটো মেইনটেইন কৰিলে সাপোজ হিউম্যান বিংৰ ক্ষেত্ৰত আমাৰ বডিৰ টেম্পাৰেচাৰ around 37-38 ডিগ্ৰী বেছি ঠাণ্ডাটো আমি হিমানতে মেইনটেইন কৰিব পাৰো আৰু বেছি গৰমটো আমি হিমানে ঠাণ্ডা মেইনটেইন কৰিব পাৰো কিন্তু কোল্ড ব্লাডেড এনিমেলস বিলাকৰ ক্ষেত্ৰত কি হৈ যায় কোল্ড ব্লাডেড এনিমেলস বিলাকৰ ক্ষেত্ৰত তাহাতে নিজৰ বডি টেম্পাৰেচাৰটো কন্ট্ৰোল কৰিব নোৱাৰে বেছি ঠাণ্ডা হলে তাহাতে কি হৈ যায় হাইবাৰনেশনত গুচি যায় সাপোজ এক্সাম্পল যদি দিও সাপ তোমালকে কমনলি দেখিছা সাপটো আমি অকল গৰম দিনতহে দেখিবলৈ পাওঁ হয়নে বা চেমেলিয়ন্স বিলাক তাহাতক আমি গৰম দিনতহে দেখিব পাৰো ঠাণ্ডা দিনত তাহাতক কিয় দেখিব নাপাও কাৰণ তাহাত হাইবাৰনেশনত গুচি যায় ৰাইট সো সেই কাৰণে কি সুধিছে reptilesত কি সৰিসৃপ বিলাক বিলং কৰে সাপ হৈ গল তাৰ পিছত চেমেলিয়ন হৈ গল ক্ৰকোডাইলস বা তোমাৰ ঘৰিয়াল বিলাক হৈ গল এবিলাক কি হয় কিহৰ ভিতৰত পৰে reptilesৰ ভিতৰত পৰে আৰু reptiles বিলাক কি হয় cold blooded হয় শীতল ৰক্তি হয় ওকে সো that is all for today's class কেডমান ইম্পৰ্টেন্ট MCQ তোমালকক কৰাই দিলু এগিটা MCQ ইম্পৰ্টেন্ট হয় এক্সাম পইণ্ট তোমালকৰ বোৰ্ডৰ পইণ্টৰ পৰা ইম্পৰ্টেন্ট হয় আৰু প্লাস আমাৰ
সদায় এনেকুৱা MCQ ক্লাছ আহিয়ে থাকে তোমালোকে আমাৰ লগত জয়েন কৰিবলৈ হলে তোমালোকৰ আমাৰ চেনেলটো লাইক কৰিবা আৰু এনেকুৱা ধৰণৰ যদি ভিডিঅ'ছ তোমালোকক লাগে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা আৰু কমেন্ট কৰিবা তোমালোকক কেনেকুৱা ধৰণৰ ক্লাছ